নমস্কার স্বাগতম জানাইছো আপুনি চাইছে সুপার প্রাইম 18 স্টুডিওত মই গীতাশ্রী আর এই মুহূর্তৰ যি খবৰ আমি দৰ্শকক জনাম সরকারৰ স্বচ্ছ নিকা নিযুক্তি প্ৰক্ৰিয়াত আহি পৰিছে বৃহৎ এক প্ৰশ্ন বোধ কিছু বিতৰ্কৰ সূত্রপাত ঘটিছে ভিক্টৰ দাস নামৰ এগৰাকী শিক্ষকৰ অভিযোগৰ উৎস বিচাৰি হাইৰাণ হৈ পৰিছে অসম আৰক্ষী অভিযোগকাৰী ভিক্টৰ দাসক কেবা ঘণ্টা ধৰি সুধা পোছা কৰি আছে আৰক্ষীয়ে কিন্তু তাৰ পিছতো অভিযোগৰ সততাক লৈ এতিয়াও নিশ্চিত হ'ব পৰা নাই আৰক্ষী সুধা পোছা অব্যাহত আছে ধনৰ লেনদেন সন্দৰ্ভত তথ্য দিছিল ভিক্টৰ দাসে ভিক্টৰ দাসক লগত লৈ অভিযান অব্যাহত ৰাখিছে অসম আৰক্ষীয়ে ভিক্টৰ দাসৰ অভিযোগৰ ভিত্তিত পানবজাৰ থানাত অব্যাহত আছে তদন্ত আৰু তদন্ত খুব সোনকালে আগবাঢ়িছে সামাজিক মাধ্যমৰ তথ্যৰ ভিত্তিতে তদন্ত অব্যাহত ৰাখিছে বৰ্তমান আৰক্ষীয়ে কঠোৰ বাধা নিষেধৰ মাজত চৰকাৰে অনুষ্ঠিত কৰিছিল নিযুক্তি পৰীক্ষা যথেষ্ট কাঢ়াভাৱে কঠোৰভাৱে এই পৰীক্ষা পতা হৈছিল কাঢ়া চকুৰ মাজত এই পৰীক্ষা পতা হৈছিল কাঢ়া দৃষ্টি দিয়া হৈছিল চাৰিওফালে পৰীক্ষা কেন্দ্ৰৰ 144 ধাৰা জাৰি কৰা হৈছিল ইণ্টাৰনেট কৰ্তন কৰা হৈছিল আৰু তাৰ মাজত এই পৰীক্ষা অনুষ্ঠিত হৈ গ'ল গ্ৰেড 3 গ্ৰেড 4ৰ পৰীক্ষা অনুষ্ঠিত হৈ যোৱাৰ পিছত এতিয়া ভিক্টৰ দাস নামৰ এগৰাকী লোকে যি অভিযোগ উত্থাপন কৰিছে তাৰ পিছতে টোলপাৰ লাগিছে ভিক্টৰ দাসক ঘণ্টাৰ পিছত ঘণ্টা ধৰি সোধা পোছা কৰি থকা গৈছে আৰক্ষীয়ে মূল উৎস বিচাৰি আছে এতিয়া ক'ৰ পৰা কি ধৰণে অভিযোগ আৰু বিতৰ্ক ঠাঙুৰ খাই পৰিছে গোটেই প্ৰসংগটো শেহতীয়াকৈ 26,000 তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে চৰকাৰে যি নিযুক্তি পৰীক্ষা পাতিছিল তাৰ পিছত ভিক্টৰ দাস নামৰ এইগৰাকী এখন একাডেমি এখন ব্যক্তিগত একাডেমিৰ শিক্ষকে এডুকেটৰে যি ধৰণে তেওঁ অভিযোগ উত্থাপন কৰিলে টুইটাৰ যোগে কিছু কথা লিখিলে আৰু তাৰ পিছত এতিয়া গোটেই প্ৰসংগটো সোমাই পৰিছে বিতৰ্কত চৰকাৰৰ স্বচ্ছ নিকা নিযুক্তি প্ৰক্ৰিয়াত আহি পৰিছে বৃহৎ প্ৰশ্নবোধক ভিক্টৰ দাসৰ অভিযোগৰ উৎস বিচাৰি হাইৰাণ হৈ পৰিছে অসম আৰক্ষী অভিযোগকাৰী ভিক্টৰ দাসক কেইবা ঘণ্টা ধৰি সোধা পোছা কৰি আছে আৰক্ষীয়ে কিন্তু তাৰ পাছতো অভিযোগৰ সততাক লৈ এতিয়াও নিশ্চিত হ'ব পৰা নাই আৰক্ষী ধনৰ লেনদেন সন্দৰ্ভত তথ্য দিছিল কিছু অভিযোগ আনিছিল ভিক্টৰ দাসে আৰক্ষীৰ সন্মুখত বহুখিনি কথা কৈছে ভিক্টৰ দাসে আৰক্ষীক প্ৰদান কৰা অভিযোগ চাই থকা হৈছে ছ'চিয়েল মিডিয়াৰ পৰা সংগ্ৰহ কৰা অভিযোগ দাখিল কৰিছে ভিক্টৰ দাসে আৰু সকলোবোৰ চাই থকা হৈছে এতিয়ালৈ চূড়ান্ত এটা সিদ্ধান্তত আহিব পৰা নাই সকলোবোৰ পৰীক্ষা কৰি থকা গৈছে বুলি ক'লে DCP দিগন্ত চৌধুৰীয়ে তেখেতে যিবিলাক ভিক্টৰ দাসে যিখিনি অভিযোগ দিছে সামাজিক মাধ্যমত কিছুমান অভিযোগ দিছে আমাৰ এইটো পৰিলক্ষিত হৈছে সেই অভিযোগৰ ক্ষেত্ৰত আমি তেখেতক আনি সেই অভিযোগৰ ভিত্তিটো কি তাৰ আমি তদন্ত কৰি আছোঁ এতিয়া যিখিনি তথ্য প্ৰমাণ তেওঁ আছে বুলি কৈছে সেইখিনি দিব পাৰিছে নেকি আপোনালোকক তেখেতেতো তথ্য দিছে আৰু তথ্যবিলাক আমি ক্ৰছ ভেৰিফাই কৰি আছোঁ এইখিনিয়ে ক'বলগীয়া সামাজিক মাধ্যমত ইতিমধ্যে প্ৰকাশ হৈছে সেইবিলাক তথ্য সেইবিলাক তথ্যৰে আমি আমি ভেৰিফাই কৰি আছোঁ এতিয়াই মই এইটো ক'ব নোৱাৰিম আমাৰ কাৰণ আমি তথ্যটোৰ ভেৰিফিকেশ্যন চলি আছে আমি চব যিখিনি তথ্য তেখেতৰ দিছে মই বাৰে বাৰে ৰিপিট কৰিছোঁ আকৌ আমি তাৰ ভেৰিফাই কৰি আছোঁ ভেৰিফিকেশ্যন সম্পূৰ্ণ হ'লে আমি আপোনালোকক জনাব পাৰিম এতিয়া ক'ব পৰা হোৱা নাই ভেৰিফিকেশ্যন চলি আছে বুলি কৈছে যিখিনি তথ্য পাতি সামাজিক মাধ্যমত পাইছে আৰক্ষীয়ে সেইখিনি চালি জাৰি চাই আছে ভেৰিফিকেশ্যন কৰি আছে DCP গৰাকীয়ে ইতিমধ্যে মন্তব্য কৰিছে আৰু এই মুহূৰ্তত আমি জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হৈছোঁ অধিক জানিম বিপুল বৰ্মন ভিক্টৰ দাসক নিশ্চয়কৈ সোধা পোছা অব্যাহত ৰাখিছে তথ্য কিমান দূৰ পাইছে ভেৰিফাই কৰি থকা বুলি আৰক্ষীয়ে এটা ভাষ্য দাঙি ধৰিছে আৰু গোটেই প্ৰসংগটো তাত লাখ লাখ নিবনুৱাই প্ৰায় 14 লাখমান নিবনুৱাই এই পৰীক্ষাত বহিছিল গ্ৰেড 3 গ্ৰেড 4 পৰীক্ষাত আৰু গোটেই প্ৰক্ৰিয়াটো যেন ক'ৰবাত অনিশ্চয়তা এতিয়া অনিশ্চয়তাৰ কলা ডাৱৰ আহি পৰিছে
গীতাশ্রী চাওক, পাণবজাৰ সদৰ থানাত এতিয়াও সদৰ থানাত আপোনাৰ মাৰাথান জেৰা চলাই থকা হৈছে, উৎপোষ কৰি থকা হৈছে ভিক্টৰ দাসক। আৰু এই গোটেই ঘটনাটোৰ সবিশেষ এনেধৰণৰ, আপুনি সুন্দৰকৈ কৈছে যে প্ৰায় 14,00,000 আমাৰ নিবনুৱাই এই পৰীক্ষাটো দিছিলে, থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ। গতিকে এইটো প্ৰায় 26,000 পদৰ ক্ষেত্ৰত পৰীক্ষা অনুষ্ঠিত হৈছিলে, আপোনাৰ 146 ধাৰা অব্যাহত আছিলে সেই সময়ত, আৰু ইণ্টাৰনেট পৰ্যন্ত কাটি দিছিলে। আৰু চৰকাৰে আচলতে খুব গুৰুত্ব সহকাৰে লৈছিলে যাতে কোনেও যাতে বক্ৰপথেৰে যাতে এই চাকৰি ল'ব নালাগে, তাৰ বাবে খুব সচেতন আছিলে। তাৰপিছতে এই যিজন ভিক্টৰ দাস, তেওঁৰ আপোনাৰ দদৰাত তেওঁৰ ঘৰ, গতিকে জালুকবাৰী সমষ্টিতে তেওঁৰ যুৱক, আৰু তাৰ তেওঁ গুৱাহাটী মহানগৰীত দুখনকৈ শিক্ষানুষ্ঠানৰ শিক্ষক আছিলে, যুৱ শিক্ষক। তেওঁ আচলতে কোনো ছাত্ৰই তেওঁক অভিযোগ দিছিলে যে আচলতে এই যিটো থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ চাকৰিৰ ক্ষেত্ৰত ইয়াত যথেষ্টখিনি পইচা বিচাৰিছে বুলি কৈছে, যে আপুনি থাৰ্ড গ্ৰেডৰ চাকৰি পাব লাগিলে 8-10 লাখ, আৰু যদি ফৰ্থ গ্ৰেডৰ চাকৰি পাব লাগে তেনেহ'লে 3-5 লাখ, এনেধৰণৰ কথা তেওঁক কৈছিলে। তাৰ বাবে তেওঁ আজি দুদিন আগতে মানে বুধবাৰৰ দিনাখন তেওঁ টুইট কৰিছিলে, আৰু সেই ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা বিশেষ আৰক্ষী যি আমাৰ স্পেচিয়েল ADGP তেখেতে নিজেই আচলতে তেখেতক সহযোগো কৰিছিলে যে আপোনাৰ হাতত যদি কিবা তথ্য আছে সেই তথ্য আমাক আগবঢ়াওক। গতিকে আজি দিনৰ পৰাই যেনেকৈ DCPয়ে আমাক ইণ্টাৰভিউ দিছে, বা যিধৰণে ভিক্টৰ দাসে কৈছে যে উই আৰ ৰুলিং, গতিকে আচলতে কি ধৰণে কি বুজাইছে আমি বুজিব পৰা নাই। কিন্তু এটা কথা স্পষ্ট যে গোটেই বিষয়টো চৰকাৰে গুৰুত্ব সহকাৰে লৈছে, কাৰণ ইয়াৰ আগতে আমি যদি APSCৰ সেই যুযুক্তি কেলেংকাৰীৰ কথা কোৱা হয় বা বিভিন্ন ধৰণৰ চাকৰি ক্ষেত্ৰত যি কেলেংকাৰী হৈছিলে আপোনাৰ, তেনেক্ষেত্ৰত এইবাৰ কিন্তু 2021 চনত যেতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আহিছিলে, তাৰপিছত তেখেতসকলে গণি গণি যে 1 লাখ চাকৰি দিম বুলি কৈছে, হয় সময়মতে তেওঁলোকে 1 লাখ চাকৰি দিব পৰা নাই, কিন্তু তেখেতসকলে দিবৰ কাৰণে এতিয়াও যথেষ্ট যে তেওঁলোকে প্ৰচেষ্টা চলাই আছে। আৰু আজি 26,000 পদৰ বাবে এই যে 14,00,000 নিবনুৱাই যি বুকুত আশা বান্ধি যে পৰীক্ষাত বহিছিল, এই ভিক্টৰ দাসৰ এইখিনি অভিযোগ, অভিযোগৰ ওপৰত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, ভিক্টৰ দাসক এতিয়া সোধা পোছা আৰক্ষীয়ে অব্যাহত ৰাখিছে, গোটেই প্ৰক্ৰিয়াটো যেন ক'ৰবাত নহয় ক'ৰবাত এইসকল চাকৰি প্ৰাৰ্থী, এইসকল যিসকল পৰীক্ষাৰ্থী, তেওঁলোকৰ যেন ক'ৰবাত চিন্তা বাঢ়িছে এই কথাখিনি পোহৰলৈ অহাৰ লগে লগে, সমান্তৰালকৈ ভিক্টৰ দাসে যিখিনি অভিযোগ আনিছে সেই অভিযোগ কাৰ বিৰুদ্ধে, ভিক্টৰ দাসে কিবা তথ্য পাতি দিব পাৰিছেনে যে কাৰ কোনে অভিযোগ দিছে, কেনেকৈ অভিযোগ দিছিল, তেওঁ যিহেতু দাবী কৰিছিল সেই সন্দৰ্ভত কিবা তথ্য আপুনি লাভ কৰিছে নেকি ভিতৰুৱাকৈ? চাওক, ইতিমধ্যে আমাৰ আন এগৰাকী জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য, তেওঁ সুন্দৰভাৱে বাতৰি পোৱাৰে পৰা তেওঁ পৰিৱেশন কৰিছে, সংগ্ৰহ কৰিছিলে, আৰু এই মুহূৰ্তত ভিক্টৰ দাস যিহেতু মই কৈছোঁ পাণবজাৰ সদৰ থানাৰ ভিতৰত আছে, গতিকে কিছু সময় পিছত তেওঁ ওলাই আহিব, আৰু তেওঁক আচলতে গ্ৰেপ্তাৰ কৰা হয়নে, আটক কৰা হয়নে, তেওঁক সোধপোছ কৰি এৰি দিয়া হয়, তেওঁ ওলাই অহাৰ পিছতে তেওঁ যি ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব তেতিয়া আমাৰ দৰ্শক আমি পোনপটীয়াভাৱে আমি জনাম। কিন্তু এটা কথা স্পষ্ট যে তেওঁ সামাজিক মাধ্যমত বা তেওঁৰ যিবিলাক ষ্টুডেণ্ট আছিলে তেওঁলোকৰ পৰা তেওঁ বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিছিলে, সেইখিনি আচলতে তেওঁ পোনপটীয়াকৈ টুইট কৰিছিলে সামাজিক মাধ্যমৰ জৰিয়তে, আৰু তেনেক্ষেত্ৰত আচলতে সেইখিনি নকৰি তেওঁ যদি পোনে পোনে যদি অসম আৰক্ষী যে যি DGP বা স্পেচিয়েল DGP তেওঁ লগ কৰি বা এইখিনি কথা দিব পাৰিলেহেঁতেন, কিন্তু তেনেকুৱা নকৰি যেতিয়া আপোনাৰ ছ'চিয়েল মিডিয়াত এইখিনি কথা দিছিলে তাৰপিছতো কিন্তু গুৰুত্ব সহকাৰে লৈছিলে, আৰু লোৱাৰ পিছতে এতিয়া এনেধৰণৰ হৈছিল যে তেওঁ সোধপোছ কৰি আছে। কিন্তু তেওঁ আছে ছ'চিয়েল মাধ্যমত, যিটো সামাজিক মাধ্যমত এনেবোৰ কথা যে উল্লেখ কৰিছে, টুইটাৰে হওক বা ফেচবুকতে হওক বা ইনষ্টাগ্ৰামতে হওক, এইবোৰ কথা ক'ৰ পৰা কেনেধৰণে দিলে, তেওঁৰ ওচৰত কিমানখিনি তথ্য আছে, কিন্তু তেওঁ তথ্য যোগান ধৰা বুলি কৈছে। গতিকে আৰক্ষীয়েও যথেষ্ট গুৰুত্ব সহকাৰে তেওঁ সোধপোছ কৰি আছে, তেওঁ যিবিলাক তথ্য দিছে সেই তথ্যবিলাক কিমান গ্ৰহণযোগ্য, কাৰণ তেওঁ যথেষ্টখিনি ষ্টুডেণ্ট আছে, আৰু তেওঁ নিজৰ এগৰাকী যুৱ শিক্ষক, গতিকে তেওঁ আচলতে তথ্যবিলাক কেনেধৰণে পাইছিলে, তেওঁ চালি জাৰি চাইছিলে নে নাই, সেই তথ্যবিলাকৰ কিমান গুৰুত্ব আছে, গতিকে এই কথাবিলাক আচলতে পুংখানুপুংখভাৱে এতিয়া চোৱা চিতা কৰি আছে বুলি আমি জানিব পাৰিম যে কিছু সময় আচলতে এজনে কোনোবা বিধায়ক, প্ৰাক্তন বিধায়কো ইয়াত জড়িত থকাৰ কথা উল্লেখ আছিলে, গতিকে তেনেকুৱা কোন প্ৰাক্তন বিধায়কক কোনোবাই টোপ দিছিল নেকি বা কোনোবাই অৰ্থ বিচাৰিছিলে নেকি, এই কথাবিলাক আচলতে জুলুঙৰ মেকুৰী এতিয়া ওলাই পৰিব, কাৰণ এতিয়া যিহেতু তেওঁক জেৰা বা তেওঁ সোধপোছ অব্যাহত আছে। এই মুহূৰ্তে ভেৰিফিকেশ্যনৰ কথা কৈছে আৰক্ষীয়ে, ভেৰিফিকেশ্যনৰ কথা কৈছে দিগন্ত চৌধুৰীয়ে, DCP গৰাকীয়ে, আৰু সেই তথ্য পাতিবোৰ যিবোৰ স্ক্ৰীণশ্বট আকাৰে দিছিল দাঙি, বা যিখিনি তথ্য পাতি ছ'চিয়েল মিডিয়া যোগে উপলব্ধ হৈছিল আৰক্ষীয়ে পাইছে, যিখিনি তথ্য সোধা পোছা আৰক্ষীয়ে অব্যাহত ৰাখিছে, ভিক্টৰ দাসকো সোধা পোছা অব্যাহত ৰাখিছে। এই মুহূৰ্তত বিদায় ল'ম আপোনাৰ পৰা বিপুল বৰ্মন, ধন্যবাদ। আৰু কিন্তু আমি অপেক্ষা কৰিব লাগিব ইয়াৰ পিছত, বিপুল বৰ্মনে কোৱা ধৰণে আৰক্ষীয়ে ইয়াৰ পিছত নিশাৰ ভাগলৈ হয়তো আৰু কিছু সময় অপেক্ষা দীঘলীয়া হ'ব, যে ভিক্টৰ দাসক কেনেকৈ সোধা পোছা কৰিছে বা এই সন্দৰ্ভত আৰু কি পৰৱৰ্তী স্থিতি কি হ'ব সেইখিনি আমি হয়তো জানিবলৈ আৰু কিছু অপেক্ষা কৰিব লাগিব। কিন্তু হয় এটা কথা খাটাং যে গোটেই প্ৰক্ৰিয়াটোৱে কিন্তু যথেষ্ট আন এটা বিতৰ্কৰ সৃষ্টি কৰিছে। অভিযোগৰ সততাক লৈ নিশ্চিত এতিয়া হ'ব পৰা নাই আৰক্ষী, আৰক্ষীয়ে সোধা পোছা ভিক্টৰ দাসক অব্যাহত ৰাখিছে, ভিক্টৰ দাসৰ টুইটে জোকাৰিছে এতিয়া আৰক্ষীক, আৰক্ষী মহলক ভিক্টৰ দাসৰ টুইটে খলকনি তুলিছে, আৰক্ষী যথেষ্ট তৎপৰতাৰে সোধা পোছা আৰম্ভ কৰিছে, কোন উৎসৰ পৰা লাভ কৰিছিল এইবোৰ তথ্য, ক'ৰ পৰা পাইছিল, কেনেকৈ পাইছিল এই অভিযোগ, আৰু কোনে দিছিল অভিযোগ, এই গোটেইখিনি চালি জাৰি চাবলৈ আৰম্ভ কৰিছে আৰক্ষীয়ে। কেইবা ঘণ্টা ধৰি সোধা পোছা অব্যাহত আছে, থানাতে আছে, আৰক্ষীৰ লগতে আছে, ভিক্টৰ দাস সোধা পোছা কৰি আছে বুলি আৰক্ষীয়ে জনাইছে, আৰু যিখিনি তথ্য পাতি পাইছে এয়া ভেৰিফিকেশ্যন কৰি থকা গৈছে বুলি আৰক্ষীয়ে জানিবলৈ দিছে।
আৰু ভিক্টৰ দাসৰ টুইটে এতিয়া এই ধৰণে জুকাৰিছে সমগ্র এই ঘটনাটোৱে এই ধৰণে জুকাৰিছে ৰাজ্য যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আমি পুনৰবাৰহে ভাইছ যদি আমি শুনাব পাৰো আমি পুনৰবাৰহে ভাইছ শুনাম কি কৈছে আৰু কিয়ে কিন্তু তাৰ পূৰ্বে পুনৰ জনাম যে চৰকাৰৰ যি গোটেই স্বচ্ছ নিকা নিযুক্তি প্ৰক্ৰিয়া তাত এতিয়া আহি পৰিছে এটা বৃহৎ প্ৰশ্নবোধক ভিক্টৰ দাসৰ অভিযোগৰ উৎস বিচাৰি হাইৰাণ হৈ পৰিছে অসম আৰক্ষী অভিযোগকাৰী ভিক্টৰ দাসক কেইবা ঘণ্টা ধৰি সোধা পোছা কৰি আছে আৰক্ষীয়ে কিন্তু তাৰ পাছতো অভিযোগৰ সততাক লৈ এতিয়াও নিশ্চিত হোৱা নাই আৰক্ষী আৰক্ষীয়ে সোধা পোছা কৰি গৈছে আৰু কিছু সময় হয়তো অপেক্ষা আমি কৰিব লাগিব আৰক্ষীৰ পৰৱৰ্তী পদক্ষেপ কি হ'ব বা কি ধৰণে ভিক্টৰ দাসক সোধা পোছা কৰা হৈছে এই বিষয়ে আৰু কিছু তথ্য আমি হয়তো আৰক্ষীৰ পৰা লাভ কৰিম তাৰ বাবে কিছু অপেক্ষা আৰু আৰক্ষীয়ে সোধা পোছা কৰি আছে ধনৰ লেনদেনৰ যিটো অভিযোগ উত্থাপন কৰিছে যে কোনোবা প্ৰাক্তন জনপ্ৰতিনিধিয়ে টকা বিচাৰিছিল এই ধৰণৰ অভিযোগ তেওঁ পাইছিল ভিক্টৰ দাসে পাইছিল আৰু এইখিনি কথা উল্লেখ কৰিছে ভিক্টৰ দাসে কিছু তথ্য পাতি যোগান ধৰিছে আৰু সেই অনুসৰিয়ে আৰক্ষীয়ে সোধা পোছা কৰি আছে আৰক্ষীয়ে বিভিন্ন দিশ চালি জাৰি চাইছে ভেৰিফিকেশ্যন কৰা বুলি আৰক্ষীয়ে কৈছে তথ্য পাতিবোৰৰ ধনৰ লেনদেন সন্দৰ্ভতো তথ্য দিছে হেনো ভিক্টৰ দাসে ভিক্টৰ দাসক লগত লৈ অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে ভিক্টৰ দাসৰ এই সমস্ত অভিযোগৰ ভিত্তিত পানভোজৰ থানাত এতিয়া অব্যাহত আছে জেৰা আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন তাত আছে আপোনাক ইতিমধ্যে বিপুল বৰ্মনে বহুখিনি কথা উল্লেখ কৰিছে এয়া আচলতে কি ধৰণৰ এটা বিতৰ্কৰ সূত্ৰপাত ঘটি গ'ল যিহেতু বহুখিনি পৰীক্ষাৰ্থী লাখ লাখ পৰীক্ষাৰ্থীয়ে তেওঁলোকে বহুখিনি আশা বুকুত বান্ধি পৰীক্ষাত বহিছিল সম্পূৰ্ণৰূপে স্বচ্ছ নিকা ধৰণে পৰীক্ষা পাতিবৰ বাবে চৰকাৰ প্ৰশাসন বদ্ধপৰিকৰ আছিল আৰু চৰকাৰে ইণ্টাৰনেট পৰ্যন্ত কৰ্তন কৰাৰ এটা সিদ্ধান্ত লৈছিল কাঢ়া সিদ্ধান্ত লৈছিল অৰ্থাৎ কাকোৱে সুযোগকণ দিয়া হোৱা নাছিল যাতে কোনোবাই তাত বক্ৰপথেৰে কিবা ব্যৱস্থা কৰিব পাৰে কিন্তু তাৰ মাজত এই পৰীক্ষা অনুষ্ঠিত হৈ যোৱাৰ পিছৰ এইখিনি যিখিনি বিতৰ্ক সূত্ৰপাত ঘটিছে এয়া কিন্তু টোল পাৰ লগাইছে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সামাজিক মাধ্যমৰ তথ্যৰ ভিত্তিতে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে কঠোৰ বাধা নিষেধৰ মাজত চৰকাৰে অনুষ্ঠিত কৰিছিল যিহেতু নিযুক্তি পৰীক্ষা আৰু শেহতীয়াকৈ এই যি 26,000 পদ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা গ্ৰেড 3 গ্ৰেড 4ৰ পৰীক্ষাৰ বাবে চৰকাৰে যি নিযুক্তি পৰীক্ষা পাতিছিল তাত কেইটামান প্ৰশ্নক লৈ কিছু প্ৰশ্নৰ উদ্ৰেক ঘটাইছিল কিছু প্ৰশ্নৰ সৃষ্টি কৰিছিল সামাজিক মাধ্যমত লিখি ভিক্টৰ দাস নামৰ এগৰাকী যুৱ শিক্ষকে তাৰ পিছতে এই ধৰণে এটা যথেষ্ট প্ৰতিক্ৰিয়া চাৰিওফালে ভিক্টৰ দাসে আৰক্ষীক প্ৰদান কৰা অভিযোগ চাই থকা হৈছে বুলি কৈছে আনহাতে আৰক্ষীয়ে ছ'চিয়েল মিডিয়াৰ পৰা সংগ্ৰহ কৰাৰ অভিযোগ দাখিল কৰিছে ভিক্টৰ দাসে আৰু সকলোবোৰ চাই থকা হৈছে এতিয়ালৈকে চূড়ান্ত এটা সিদ্ধান্তত আহিব পৰা হোৱা নাই বুলি ক'লে আৰক্ষী আৰু সকলোবোৰ পৰীক্ষা কৰি থকা গৈছে ক'লে DCP দিগন্ত চৌধুৰীয়ে DCPৰ ভাষ্য আমি ইতিমধ্যে আপোনালোকক শুনাইছোঁ ষড়যন্ত্ৰণে সত্য ভিক্টৰ দাসৰ অভিযোগৰ সত্যতা কিমান সেয়া এটা প্ৰসংগ ইউটিউবত কেনেকৈ ওলাল বহু প্ৰশ্ন কাকত সেয়া এটা বিশেষকৈ এটা ডাঙৰ লক্ষণীয় দিশ ইউটিউব চেনেলৰ এই প্ৰশ্নখিনিৰ আধাৰত যি প্ৰশ্ন উত্থাপন কৰিছিল ভিক্টৰ দাসে হুলস্থুলীয়া পৰিৱেশ এটা সৃষ্টি হৈছিল পানবজাৰ থানাত কি তথ্য বাৰু দিছে ভিক্টৰে হয়তো আমি কিছু সময় পিছত জানিবলৈ সক্ষম হ'ম নিশাৰ ভাগলৈ আৰু হয়তো অপেক্ষা কিছু দীঘলীয়া হ'ব এই গোটেই প্ৰসংগটোৱে কিন্তু আজিৰ দিনটো টোল পাৰ লগাই ৰাখিছে কিয়নো এই গোটেই প্ৰসংগটো অৰ্থাৎ এই যে নিযুক্তি পৰীক্ষা তাত লাখ লাখ যুৱক যুৱতীৰ ভৱিষ্যত জড়িত হৈ আছে বা লাখ লাখ যুৱক যুৱতী বহু সপোন লৈ বুকুত এই পৰীক্ষা দিবলৈ বহিছিল আৰু গোটেইখিনি প্ৰসংগত এটা ডাঙৰ কেইটামান প্ৰশ্নৰ সৃষ্টি হৈছে আৰু অভিযোগৰ সততাক লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে অভিযোগ কিমান আচলতে সঁচা সত্যাসত্য কি কিহৰ ভিত্তিত ভিক্টৰ দাসে এইখিনি প্ৰশ্ন তুলিছিল সেই ইউটিউব চেনেলটোৰ প্ৰসংগও নিশ্চয়কৈ ইয়াত আহি পৰিব ইউটিউব চেনেলটোত কেনেকৈ এই প্ৰশ্নখিনি আপলোড কৰা হৈছিল যি প্ৰশ্ন বা যি চৰ্চা শেহতীয়াকৈ চলাৰ পিছতে এই ধৰণৰ এটা এটা টোলপাৰ লগা দেখা গৈছে আৰু লগতে আৰক্ষীৰ ভাষ্য কি সেয়া আমি এই মুহূৰ্তত আপোনালোকক শুনাম আৰক্ষীয়ে কি ক'লে সেয়া পুনৰবাৰ DCP গৰাকীৰ মন্তব্য পুনৰবাৰ শুনাম ভিক্টৰ দাসে যিখিনি অভিযোগ দিছে সামাজিক মাধ্যমত কিছুমান অভিযোগ দিছে আমাৰ এইটো পৰিলক্ষিত হৈছে সেই অভিযোগৰ ক্ষেত্ৰত আমি তেখেতক আনি সেই অভিযোগৰ ভিত্তিটো কি তাৰ আমি তদন্ত কৰি আছোঁ এতিয়া যিখিনি তথ্য প্ৰমাণ তেওঁ আছে বুলি কৈছে সেইখিনি দিব পাৰিছে নেকি আপোনালোকক
তেখেতে তো তথ্য দিছে আর তথ্যবিলাক আমি ক্রস ভেরিফাই করে আছো এইখিনিয়ে কব লাগে সামাজিক মাধ্যমত ইতিমধ্যে প্রকাশ হয়েছে সেইবিলাক তথ্য সেইবিলাক তথ্যরে আমি আমি ভেরিফাই করে আছো এতিয়া মই এইটো কব নোৱাৰিম আমার কারণ আমি তথ্যটোর ভেরিফিকেশন চলি আছে আমি সব যিখিনি যিখিনি তথ্য তেখেতৰ দিছে মই বারে বারে রিপিট করছো আকো আমি তার ভেরিফাই করে আছো ভেরিফিকেশন সম্পূর্ণ হলে আমি আপনার জানাব পাৰিম এটা কব পৰা হোৱা নাই ভিক্টৰ দাসৰ ভাষ্য আপুনি ইতিমধ্যে শুনিলে আৰক্ষীৰ লোকগৰাকীৰ আৰক্ষীৰ বিষয়াগৰাকীৰ ভাষ্য আপুনি ইতিমধ্যে শুনিলে এটা তথ্য পাতি যিখিনি পাইছে আৰক্ষীয়ে সেয়া ভেৰিফিকেশ্যন কৰি থকা গৈছে প্ৰশ্ন উত্থাপন হৈছে এয়া ষড়যন্ত্ৰ নে সত্য নিযুক্তি পৰীক্ষাক লৈ হঠাৎ সন্দেহ আৰু বিতৰ্ক বিতৰ্ক আৰু সন্দেহৰ কোলা ডাৱৰ আহি পৰিছে 26,000 পদৰ যি নিযুক্তি সেয়া বন্ধ কৰাৰ ষড়যন্ত্ৰ আছিল নেকি ক'ৰবাত এয়া এই প্ৰশ্ন উত্থাপন হৈছে ভিক্টৰ দাসৰ অভিযোগ কিমান সত্য সত্যাসত্য কিমান সেয়া এটা গুৰুত্বপূৰ্ণ দিশ ইউটিউবত কেনেকৈ ওলাল বহু প্ৰশ্ন কাকত এই প্ৰশ্নকেইটা ইউটিউবত যি আপলোড কৰা হৈছিল এটা বিশেষ চেনেলৰ জৰিয়তে সেই প্ৰশ্নখিনি ক'ৰ পৰা আহিল সেই লৈ এটা সন্দেহ আছে বা সেইখিনি কথাও কিন্তু বিভিন্নজনে তাতো কিছু প্ৰশ্নৰ সৃষ্টি কৰিছে এয়া মূল বিষয়টো সেয়াই যে ষড়যন্ত্ৰ নে এয়া সত্য নিযুক্তি পৰীক্ষা যি নিযুক্তি পৰীক্ষাৰ সৈতে এই লাখ লাখ নিবনুৱাৰ ভৱিষ্যত জড়িত হৈ আছে কিন্তু তেওঁলোকে যথেষ্ট কষ্ট কৰি তেওঁলোকে পৰীক্ষাত বহিছিল এতিয়া এই ধৰণৰ বিতৰ্ক এটা য'ত কোৱা হৈছে যে কোনোবা প্ৰাক্তন জনপ্ৰতিনিধিয়ে টকা বিচাৰিছে একো একোটা চাকৰিৰ পদৰ বাবদ টকাৰ দৰ দাম হৈছে বা টকা ধাৰ্য কৰা হৈছে এইখিনি যিখিনি অভিযোগ উত্থাপন কৰিছে এই অভিযোগৰ পিছতেই কিন্তু টোলপাৰ লাগিছে আৰু এই প্ৰশ্ন এতিয়া এই সৃষ্টি কৰিছে বিশেষকৈ পৰীক্ষাৰ্থীসকলে যিসকলে পৰীক্ষাত বহিছিল পানবজাৰ থানাত বৰ্তমান জেৰা অব্যাহত আছে সোধা পোছা অব্যাহত আছে ভিক্টৰ দাসৰ পানবজাৰ থানাত কি কিনো কৈছে ভিক্টৰ দাসে কি তথ্য দাঙি ধৰিছে ভিক্টৰ দাসে এই পৰীক্ষাৰ যিখিনি অভিযোগ উত্থাপন কৰিছে 26,000 পদৰ যি নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছিল ভিক্টৰ দাসক পানবজাৰ থানাত ভিক্টৰ দাসে আৰক্ষীৰ আগত কিছু তথ্য পাতি দাখিল কৰিছে আৰু সেই তথ্য পাতিৰ ভিতৰত কি কি আছে আৰক্ষীয়ে খোলাখুলিকৈ সকলোখিনি কোৱা নাই হয়তো আমি অপেক্ষা আৰু কিছু কৰিব লাগিব তাৰপিছত হয়তো আৰক্ষীয়ে আৰু কিছু মন্তব্য দাঙি ধৰিব আমি আশা ৰাখিছোঁ আৰু লগতে গোটেই প্ৰসংগটো এতিয়া যথেষ্ট ৰহস্যৰ ভিতৰত আছে ৰহস্য ঘন হৈ পৰিছে পানবজাৰ থানাত এতিয়াও সোধা পোছা চলি আছে ভিক্টৰ দাসত বিভিন্ন দিশ সামৰি আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে অৰুণাচল প্ৰদেশৰ নাহৰলগুনৰ পৰা বিশ্বনাথ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুটিকৈ শিশু অপহৰণকাৰীক আবু তাহেৰ আৰু ললিত কেওট নামৰ দুই অপহৰণকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইয়াৰ পূৰ্বে আমি আপোনালোকক জনাই ল'ব বিচাৰিছোঁ ঘটনাটোৰ বিষয়ে আইচক্ৰীম দিম বুলি ফুচুলাই এটা শিশু বিশ্বনাথৰ ফলফলিৰ পৰা অপহৰণ কৰিছিল আবু তাহেৰে পুনৰবাৰ কৈছোঁ আইচক্ৰীম যি শিশু সাধাৰণতে আকৃষ্ট হৈ থাকে আইচক্ৰীমৰ প্ৰতি কোনোবাই যদি আইচক্ৰীম এটা মৰমতে দিম বুলি কয় হয়তো না বুলি নকয় শিশুৱে প্ৰায় সংখ্যক শিশুৱে আইচক্ৰীম খাই ভাল পায় তেনে এটা আইচক্ৰীম দিম বুলি কৈ ফুচুলাই এটি শিশুক অপহৰণৰ ঘটনা আৰু এয়া বিশ্বনাথৰ ফলফলিৰ পৰা অপহৰণ কৰিছিল আবু তাহেৰে এখন মানে শিশুটিক প্ৰাৰ্থনা বৰুৱা নামৰ ছবছৰীয়া শিশুটিক অপহৰণ কৰি নি অৰুণাচলৰ এজন ব্যক্তিৰ ওচৰত 1.5 লাখ টকাত বিক্ৰী কৰিবলৈ যুঁজা চলাইছিল আবু তাহেৰে ফলফলিৰ চাহিদা আখতাৰ আহমেদৰ ঘৰত ভাড়া থাকি পাচলিৰ ব্যৱসায় কৰা আবু তাহেৰে ছবছৰীয়া কণমানি শিশুটিক ৰেলত উঠাই লৈ অৰুণাচলৰ নাহৰলগুনলৈ লৈ গৈছিল আৰু এই ঘটনাত জড়িত ললিত কেওট নামৰ আন এজন অপহৰণকাৰীকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু ললিত কেওটৰ ঘৰ হৈছে বৰপুখুৰীৰ চাহ বাগিচাৰ বৰলাইনত জানিব পৰা গৈছে বৰলাইনত বাসিন্দা বৰলাইনত ঘৰ অপহৃত শিশুটিক ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে সৌভাগ্যক্ৰমে শিশুটিক উদ্ধাৰ কৰা হৈছে অৰুণাচল প্ৰদেশৰ পৰা কিন্তু ভয়ংকৰ ঘটনা এটা আইচক্ৰীম দিম বুলি কৈ ফুচুলাই অপহৰণকাৰীয়ে এটি কণমানি ছবছৰীয়া শিশুক অপহৰণ কৰি লৈ গৈ বিক্ৰীৰ বাবে বন্দোবস্তি কৰিছিল আৰু অৰুণাচল প্ৰদেশৰ নাহৰলগুনৰ পৰা বিশ্বনাথ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই শিশু অপহৰণকাৰীক আবু তাহেৰ আৰু ললিত কেওট এই দুয়োটা অপহৰণকাৰীকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শিশুটিক উদ্ধাৰ কৰিছে ইয়াৰ পূৰ্বে পুনৰবাৰ জনাম ঘটনা কি আছিল আইচক্ৰীম দিম বুলি ফুচুলাই নি এটি শিশুক বিশ্বনাথৰ ফলফলিৰ পৰা অপহৰণ কৰিছিল ছবছৰীয়া কণমানি শিশুটিক অপহৰণ কৰি নি অৰুণাচলৰ এজন ব্যক্তিৰ ওচৰত 1.5 লাখ টকাত বিক্ৰী কৰিবলৈ যুঁজা চলাইছিল আবু তাহেৰে
যে তেখেতে কপা মানে অরুণাচলত নাহরলগঞ্জত আছে বলে তো আলটিমেটলি আমার মানে ডাইরেকশনত উইথ দ্য হেল্প অফ নাহরলগঞ্জ পুলিশ আমি এই বৃত্তি ছোৱালীজনীক ছয় বছর ছোৱালীজনীক মানে উদ্ধার করবলে সক্ষম হলো আর আমি আসামিও পালো এতিয়ালে আমি দুজন আটক করলো ইন দ্য মিনিট আমার ইন্টারগেশন মানে জারি চলি আছে এই তেখেতে স্টেটমেন্টত এই কি কি কয় তা বৃদ্ধি করে পেলায় আমি এভিডেন্স চাই পেলায় আমি গোটেকেটা উঠাই দিব আমার ইনভেস্টিগেশনের মানে জানা মতে সিহঁতক মানে দেড় লাখ না এক লাখত এনেকুৱা মানে কথা পাতিছিল বলে কৈছে কিন্তু মানে জায়গালে হেনবার করবো নাপালে আর ইয়ার আগতে আমার ক্ষেত্রে পড়লে মানে রাজ্য রাজপথত মৃত্যুর কিরিলি বিগত কেটামান ঘণ্টার ভিতর রাজ্য সংঘটিত হয়েছে কেবাটাও পথ দুর্ঘটনা বোকাজানের দুর্ঘটনা থিতাতে নিহত হয়েছে দুগৰাকী বাইক আরোহী বোকাজানের তেতেলিগুড়ির 39 নম্বর রাষ্ট্রীয় ঘাইপথত ঘটিগল দুর্ঘটনা বাইক আর বলেরো পিকআপ বাহনের মাজত হয়েছিল সংঘর্ষ যত দুগৰাকী বাইক আরোহীয়ে করুণভাবে মৃত্যুক আগবালি লোকলিয়া হয়েছে রাজ্য রাজপথত মৃত্যুর কিরিলি বিগত মাত্র কেটামান ঘণ্টার ভিতরতে রাজ্য সংঘটিত হয়েছে কেবাটাও পথ দুর্ঘটনা বোকাজানের এই দুর্ঘটনা থিতাতে প্রাণ হেরুয়াইছে দুই বাইক আরোহীয়ে তেতেলিগুড়ির 39 নম্বর রাষ্ট্রীয় ঘাইপথত এই দুর্ঘটনাটি ঘটিছিল বাইক আর বলেরোর মাজত ইফালে বহরমপুরের নর্তম গাঁওতো একটা শোকাবহ পথ দুর্ঘটনা যত নিহত হয়েছে এজন রাষ্ট্রীয় ঘাইপথ পার হব খোঁজতে দুখনক বাহনে মহতি আনিলে লোকজনক সিটাতে নিহত লোকজন স্থানীয় নরেন্দ্র কলিতা আর দুর্ঘটনা মহেন্দ্র কলিতা আর দুর্ঘটনাটি সংঘটিত হওয়ার পিছতে পলায়ন করলে দুখন বাহনে ঘরের ওসরে এখন সুলভ মূল্যর দোকানের লোকজন ঘুরি অহার পথতে দুর্ঘটনা সংঘটিত হয় আর ইফালে গহপুরের গোপালপুরের 15 নম্বর রাষ্ট্রীয় ঘাইপথতো ভয়ঙ্কর পথ দুর্ঘটনা দুর্ঘটনা সংঘটিত হয় একে দিকের অহা এখন বাইক আর ট্রাকের মাজত যত সংঘর্ষ হয়েছিল দুর্ঘটনাত বাইক আরোহী মৃত্যুপবন বরা থিতাতে নিহত হয়েছে নিহত যুবকজনের ঘর গহপুরের বরিগাঁও আর গহপুরের লক্ষিমপুর অভিমুখী আছিল এই ট্রাকখন ব্রেকিং নিউজ এই মুহূর্তে আহি পড়িছে জাগিরোডত বৃহৎ পরিমাণের জাল নোট জব্দ করেছে আরক্ষী জাগিরোড আর নগাঁও আরক্ষীর এই যুটিয়া অভিযান চলিছিল যত জব্দ করা হয়েছে জাল নোট খিনি জাগিরোডর তরঙ্গা পাড়ার জব্দ করা হয়েছে এই জাল নোটবুর আরক্ষীর জালত পড়েছে লগতে জাল নোটর সরবরাহকারী জাগিরোডর আলী সিঙার শাহজাহান আলী আর লক্ষিমপুরের নিজান আলীক আরক্ষী আটক করেছে তদন্তর নগাঁওলৈ লৈ যোৱা হয়েছে দুজন সরবরাহকারী ইয়ার সঙ্গে খন্তেক সময় বিরতি লম বিরতির পিছতে চারে ন বজাত লো আহিম অপরাধনামা সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ